ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে সংঘাতত লিপ্ত হৈ এতিয়া বিপদত পৰিছে মালদ্বীপ। এইবাৰ মালদ্বীপক সহায়ৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে পাকিস্তান, যি বিষয়টো কেন্দ্ৰ কৰি সমগ্ৰ বিশ্বজুৰি চৰ্চিত হৈছে। পাকিস্তান যি নিজেই দেউলীয়া হৈ আৰ্থিকভাৱে টনাটনি অৱস্থাৰ সৃষ্টি হৈছে, বিভিন্ন দেশৰ ঋণৰ ওপৰত নিৰ্ভৰ কৰি চলিবলগীয়া হৈছে পাকিস্তানে, আৰু সেই পাকিস্তানে এইবাৰ মালদ্বীপক সহায় কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে। মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মুইজুক প্ৰতিশ্ৰুতি প্ৰদান কৰিছে, পাকিস্তানে সহায় কৰাৰ বিত্তীয় সাহায্য দিয়াৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছে। আৰ্থিক সংকটত জুৰুলা হৈ পৰিছে পাকিস্তান, তছনছ অৱস্থা পাকিস্তানৰ অৰ্থনীতি। তাৰ মাজতো এতিয়া পাকিস্তানে ভাৰতক যিকোনো প্ৰকাৰে অপদস্থ কৰাৰ সুযোগ বিচাৰি ফুৰা পাকিস্তানে এনেদৰেই এতিয়া মালদ্বীপক সহায় কৰিবৰ বাবে আগবাঢ়ি অহা বিষয়টোক লৈ সমালোচিত হৈছে পাকিস্তান। লক্ষণীয় যে ভাৰতৰ সৈতে বিবাদৰ পিছত মালদ্বীপলৈ সাহায্য কৰ্তন কৰি দিছে নতুন দিল্লীয়ে। পূৰ্বতকৈ বিত্তীয় সাহায্য কৰ্তন কৰি এইবাৰৰ বাজেটত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে মালদ্বীপক 600 কোটি টকা দিয়াৰ প্ৰতিশ্ৰুতি দিছে। মালদ্বীপ চৰকাৰৰ কেইবাগৰাকীও মন্ত্ৰীয়ে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কটু মন্তব্যৰে সমালোচনা কৰাৰ পিছতে এই সংঘাত এনেদৰে তীব্ৰতৰ হৈছে, আৰু এই সংঘাতৰ পৰিপ্ৰেক্ষিততে মালদ্বীপ চৰকাৰৰ নতুন নীতিৰ পৰিপ্ৰেক্ষিতত দিল্লীয়ে সাহায্য কৰ্তন কৰি দিছে, আৰু সেই সাহায্য কৰ্তন কৰি শেহতীয়াকৈ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰা বাজেটতো মালদ্বীপলৈ 600 কোটি টকাৰ সাহায্য প্ৰদানৰ কথা ঘোষণা কৰিছে, আৰু ইয়াতেই এতিয়া চৰম বিপদৰ সন্মুখীন হ'বলগীয়া হৈছে মালদ্বীপ। আৰু কেন্দ্ৰীয় বিত্তমন্ত্ৰীগৰাকীৰ এই ঘোষণাৰ পাছতেই ভাৰতক যিকোনো প্ৰকাৰে অপদস্থ কৰিবলৈ অহৰহ চেষ্টা চলাই থকা পাকিস্তানে মালদ্বীপলৈ আৰ্থিক সাহায্য প্ৰদানৰ প্ৰতিশ্ৰুতি দিছে। অথচ পাকিস্তানে ভাৰতীয় মুদ্ৰানিধিকে ধৰি চীন, UAE, ছৌদি আৰৱ আদিৰ দেশসমূহৰ পৰা সাহায্য লৈহে কোনোমতে নিজক ৰক্ষা কৰি আছে, আৰু তাৰ মাজতে পাকিস্তানৰ বৰ্তমানৰ কেয়াৰটেকিং চৰকাৰখনৰ মুৰব্বী আনোৱাৰ উল হক কাকৰে মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মুইজুলৈ ফোন কৰি এই সাহায্য প্ৰদানৰ প্ৰতিশ্ৰুতি দিয়া বিষয়টোৱে বিশেষভাৱে চৰ্চিত হৈছে। সংঘাত, ভাৰত আৰু মালদ্বীপৰ মাজৰ সংঘাত, এই সংঘাতৰ সূত্ৰপাত কেনেদৰে হ'ল ইতিমধ্যেই আমি আপোনাক জনাইছোঁ। লাক্ষাদ্বীপত উপস্থিত হৈছিল ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। লাক্ষাদ্বীপৰ পৰ্যটন ক্ষেত্ৰৰ যি প্ৰচাৰ চলাইছিল প্ৰধানমন্ত্ৰী মোদীয়ে, এই কথাত ক্ষুণ্ণ হৈ মালদ্বীপৰ নতুন চৰকাৰখনৰ কেইবাগৰাকীও মন্ত্ৰীয়ে প্ৰধানমন্ত্ৰীক উপলুঙা কৰিছিল, প্ৰধানমন্ত্ৰীক পুতলা আখ্যা দিছিল, বহুৱা আখ্যা দিছিল, আৰু তাৰ পাছতে উভতি ধৰিছিল দেশখনৰে বিৰোধী দলে। দেশখনৰ বিৰোধী দলসমূহে ৰাষ্ট্ৰপতিৰ পদত্যাগৰো আনকি দাবী উত্থাপন কৰিছিল, আৰু তেনে সময়তে ট্ৰেণ্ডিঙত আহিছিল বয়কট মালদ্বীপ, য'ত নেকি বলিউডৰ তাৰকাৰ পৰা ক্ৰীড়া জগতৰ তাৰকালৈ সকলোৱে হাত উজান দিছিল। এই ট্ৰেণ্ডিঙত সকলোৱে সমৰ্থন জনাইছিল দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। শচীন তেণ্ডুলকাৰৰ পৰা আৰম্ভ কৰি অক্ষয় কুমাৰলৈ, ৰণবীৰ কাপুৰৰ পৰা আৰম্ভ কৰি শ্ৰদ্ধা কাপুৰলৈ সকলোৱে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সমৰ্থন জনাই দেশবাসীক মালদ্বীপ ভ্ৰমণ নকৰিবলৈ আহ্বান জনাইছিল, মালদ্বীপৰ পৰিৱৰ্তে লাক্ষাদ্বীপলৈ যোৱাৰ বাবে আহ্বান জনাইছিল। ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কৈছিল, টুইট যোগে কিছু ফটো প্ৰকাশ কৰিছিল লাক্ষাদ্বীপৰ সেই নান্দনিক পৰিৱেশ, লাক্ষাদ্বীপৰ সেই মনোমোহা পৰিৱেশ, বিশ্বৰ সেই সুন্দৰ পৰিৱেশ আপলোড কৰিছিল। ফটো আপলোড কৰি কৈছিল যে ভাৰতৰ মানুহে মালদ্বীপলৈ যোৱাৰ প্ৰয়োজন কিয়, ভাৰততে ইমান সুন্দৰ ঠাই থকাৰ পিছতো, আৰু ইয়াতেই খৰ্গহস্ত হৈ উঠিছিল মালদ্বীপৰ কেইবাগৰাকীও মন্ত্ৰী। তিনিগৰাকীকৈ কেবিনেট মন্ত্ৰীক আনকি নিলম্বন কৰা হৈছিল, বহিষ্কাৰো কৰা হৈছিল ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীক কৰা এই অপমানসূচক মন্তব্যক কেন্দ্ৰ কৰি। কাৰণ মালদ্বীপত ভাৰতৰ পৰা বছৰি লাখ লাখ পৰ্যটক যায় মালদ্বীপৰ সেই বীজসমূহ উপভোগ কৰিবলৈ। পৰ্যটন ক্ষেত্ৰৰ ওপৰতে নিৰ্ভৰশীল এখন দেশ মালদ্বীপ, য'ত নেকি ভাৰতৰ পৰাই বহু পৰিমাণৰ ৰাজহ লাভ কৰে পৰ্যটনৰ ক্ষেত্ৰখনৰ পৰা মালদ্বীপে। যদি ভাৰতৰ পৰা পৰ্যটক যোৱা বন্ধ হৈ পৰে, তেতিয়াহ'লে মালদ্বীপৰ অৰ্থনৈতিক অৱস্থা শোচনীয় হৈ পৰিব। কিন্তু শেহতীয়াকৈ চীনৰ প্ৰৰোচনাত মহম্মদ মুইজু নতুন ৰাষ্ট্ৰপতিয়ে চীনৰ প্ৰৰোচনাত কিছু নীতিৰ সালসলনি ঘটাইছে, পৰম্পৰাৰ সালসলনি ঘটাইছে। নতুন ৰাষ্ট্ৰপতি হিচাপে শপত লৈ নিয়ম আছিল যে মালদ্বীপৰ নতুন ৰাষ্ট্ৰপতি ভাৰত ভ্ৰমণ কৰিব লাগে, কিন্তু সেই পৰম্পৰা ভংগ কৰি চীন ভ্ৰমণ কৰিছিল মহম্মদ মুইজুৱে। এই কথা দিল্লী কিছু ক্ষুণ্ণ হৈ আছে।
তেনেদৰে এটা সংঘাত চলি আছিল আৰু সেই সংঘাতে তীব্ৰতৰ ৰূপ লাভ কৰিলে যেতিয়াই লাক্ষাদ্বীপৰ ফটো ছ'চিয়েল মিডিয়াত প্ৰধানমন্ত্ৰীয়ে প্ৰকাশ কৰিলে আৰু তাৰ পিছত প্ৰধানমন্ত্ৰী গৰাকীক কটু সমালোচনা কৰিলে মালদ্বীপ চৰকাৰে আৰু এই সংঘাত এনে পৰ্যায় পালেগৈ যে সকলোৱে ধিক্কাৰ দিলে গৰিহণা দিলে মালদ্বীপ চৰকাৰক আৰু আনকি দিল্লীৰ বিদেশ মন্ত্ৰণালয়লৈ তলব কৰা হৈছিল মালদ্বীপ চৰকাৰৰ প্ৰতিনিধিক তাতেও এই বিষয়টোৰ ওপৰত আলোচনা কৰা হৈছিল আনকি ক্ষমা খুজিবলৈ বাধ্য হৈছিল মালদ্বীপ চৰকাৰ কিন্তু চীনৰ প্ৰৰোচনাত এনেকুৱা ধৰণৰ কৰ্মকাণ্ড কৰি থকাৰ অভিযোগ উত্থাপন হৈ আহিছে আৰু শেহতীয়াকৈ এই যি ঘটনা পৰিঘটনা সংঘটিত হ'ল ভাৰতক সমালোচনা কৰা হ'ল মোদীক সমালোচনা কৰা হ'ল মোদীক অপমান কৰা হ'ল আৰু তাৰ পিছতেই কেন্দ্ৰই মালদ্বীপলৈ সাহায্য কৰ্তন কৰিছে আৰু সেই সাহায্য কৰ্তন কৰিয়েই সদ্য ঘোষিত বাজেটত কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দেশখনলৈ 600 কোটি টকা দিয়া হ'ব 600 কোটি আৰ্থিক সাহায্য প্ৰদান কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰিছে আৰু ইয়াতেই এতিয়া বিপদাপন্ন হৈ উঠিছে মালদ্বীপ চৰকাৰ আৰু যাৰ বাবে ইয়াৰ সুযোগ ল'ব বিচাৰিছে পাকিস্তানে নিজে দেউলীয়া হৈ থকা নিজে আৰ্থিক সংকটত ডুবি থকা পাকিস্তানে এতিয়া মালদ্বীপক সহায় কৰিবলৈ ওলাইছে আৰ্থিকভাৱে যি নেকি যথেষ্ট সমালোচিত হৈছে ভাৰতৰ চিৰবৈৰী পাকিস্তান